কাৰ বিষয়ে মই একো কোৱা নাই এতিয়ালৈকে, সেইদিনা ষ্টেজত ক'লোঁ অলপ, আৰু মোৰ কালি মানে এটা পোষ্ট পাব, তাত গম পাব কি মই কি কৰিম, কিন্তু মোৰ মতে এইটো কাৰ্যকৰী নহ'ব লাভ নাই মানুহৰ মাজত। আগৰবাৰ দেখিছে কেনেকুৱা আন্দোলন হৈছিলে, এইবাৰ সকলোৱে কাৰ্যসূচী লৈছে বেলেগ বেলেগ, আমাৰ প্ৰটেষ্টটো এতিয়াও আছিলে এতিয়াও আছে, আমাৰ থাকিব প্ৰটেষ্ট, মই সদায় একে কথা কওঁ দুবাৰ নাপাওঁ। আমাৰ এতিয়া প্ৰতিবাদ কৰা আজিকালি বেলেগ বেলেগ মানে পদ্ধতি আছে, সেইমতে যাম, ছ'চিয়েল মিডিয়া আছে, নিজৰ কমেণ্টছ আছে, চ' আমি সেইদৰে প্ৰতিবাদ কৰি যাম। ৰাজপথৰটো এতিয়া অকণমান ৰিস্কি হৈ আছে, কাৰণ যোৱাবাৰ আমি সেইটোত ইমান গুৰুত্ব দিয়া নাই, এবাৰ মাত দিছিলোঁ চবকে গালি পাইছোঁ, মই মান দিলে কোনে মাত দিব, অকল মই মাত দিম বেছিকে, কাৰ বিষয়ে মই একো কোৱা নাই এতিয়ালৈকে, সেইদিনা ষ্টেজত ক'লোঁ অলপ, আৰু মোৰ কালি মানে এটা পোষ্ট পাব, তাত গম পাব কি মই কি কৰিম, কিন্তু মোৰ মতে এইটো কাৰ্যকৰী নহ'ব লাভ নাই এইটো, এটা অদৰকাৰী কাম এটা কৰিছে মোৰ মতে, এনেই হুলস্থুলতা ক্ৰিয়েট কৰিছে মানুহৰ মাজত। আগৰবাৰ দেখিছে কেনেকুৱা আন্দোলন হৈছিলে, এইবাৰ সকলোৱে কাৰ্যসূচী লৈছে বেলেগ বেলেগ, আমাৰ প্ৰটেষ্টটো এতিয়াও আছিলে এতিয়াও আছে, আমাৰ থাকিব প্ৰটেষ্ট, মই সদায় একে কথা কওঁ দুবাৰ নাপাওঁ। আমাৰ এতিয়া প্ৰতিবাদ কৰা আজিকালি বেলেগ বেলেগ মানে পদ্ধতি আছে, সেইমতে যাম, ছ'চিয়েল মিডিয়া আছে, নিজৰ কমেণ্টছ আছে, চ' আমি সেইদৰে প্ৰতিবাদ কৰি যাম। ৰাজপথৰটো এতিয়া অকণমান ৰিস্কি হৈ আছে, কাৰণ যোৱাবাৰ আমি সেইটোত ইমান গুৰুত্ব দিয়া নাই, এবাৰ ষ্টেজতে মাত দিছিলোঁ চবকে গালি পাইছোঁ, মই মান দিলে কোনে মাত দিব, অকল মই মাত দিম বেছিকে, কাৰ বিষয়ে মই একো কোৱা নাই এতিয়ালৈকে, সেইদিনা ষ্টেজত ক'লোঁ অলপ, আৰু মোৰ কালি মানে এটা পোষ্ট পাব, তাত গম পাব কি মই কি কৰিম, কিন্তু মোৰ মতে এইটো কাৰ্যকৰী নহ'ব লাভ নাই এইটো, এটা অদৰকাৰী কাম এটা কৰিছে মোৰ মতে, এনেই হুলস্থুলতা ক্ৰিয়েট কৰিছে মানুহৰ মাজত। আগৰবাৰ দেখিছে কেনেকুৱা আন্দোলন হৈছিলে, এইবাৰ সকলোৱে কাৰ্যসূচী লৈছে বেলেগ বেলেগ, আমাৰ প্ৰটেষ্টটো এতিয়াও আছিলে এতিয়াও আছে, আমাৰ থাকিব প্ৰটেষ্ট, মই সদায় একে কথা কওঁ দুবাৰ নাপাওঁ। আমাৰ এতিয়া প্ৰতিবাদ কৰা আজিকালি বেলেগ বেলেগ মানে পদ্ধতি আছে, সেইমতে যাম, ছ'চিয়েল মিডিয়া আছে, নিজৰ কমেণ্টছ আছে, চ' আমি সেইদৰে প্ৰতিবাদ কৰি যাম। ৰাজপথৰটো এতিয়া অকণমান ৰিস্কি হৈ আছে, কাৰণ যোৱাবাৰ আমি সেইটোত ইমান গুৰুত্ব দিয়া নাই, এবাৰ ষ্টেজতে মাত দিছিলোঁ চবকে গালি পাইছোঁ, মই মান দিলে কোনে মাত দিব, অকল মই মাত দিম বেছিকে।